ষ্টুডেণ্টছ ৱেলকাম টু লেচনছ ফ্ৰম হোম হিয়াৰ আই এম ৰশ্মিৰেখা বৰা প্ৰেজেণ্টিং ইউ ছাম কুৱেচনছ এণ্ড আনচাৰ্ছ ষ্টুডেণ্টছ আজি তোমালোকক মই তোমালোকৰ কবিতা মাই মাডাৰ এট ছিক্সটি ছিক্স ৰিটন বাই কমলা দাস এই কবিতাটোৰ কুৱেশ্যন এণ্ড আনচাৰ অলপমান লৈ আহিছোঁ আমি সাধাৰণতে কি কৰোঁ যে কবিতা এটা ভালকৈ বুজি পালেও খুব সুন্দৰকৈ তাৰ এন্সাৰ দিব নোৱাৰোঁ আৰু লিটাৰেচাৰ ছাবজেক্টত এন্সাৰটো ভাষাৰ ওপৰতো বহুতখিনি মাৰ্কিং নিৰ্ভৰ কৰে গতিকে সুন্দৰভাৱে উত্তৰ এটা দিবৰ কাৰণে আমি বহুত জানিলেও কেতিয়াবা লিখিব নোৱাৰোঁ আৰু সেইকাৰণে তোমালোকক এজ এ গাইড কিছুমান প্ৰশ্নৰ এন্সাৰ মই লৈ আহিছোঁ ইয়াত গোটেইখিনি কুৱেশ্যন নাই যদিও যিখিনি পৰীক্ষাত বাৰে প্ৰতি আহি থাকে সেইখিনি কুৱেশ্যনকৈ আমি ডিছকাছ কৰিবলৈ লৈছোঁ ফাৰ্ষ্ট কুৱেশ্যন ইজ হুৱেৰ ৱাজ দ্য পয়েট ড্ৰাইভিং টু দ্য পয়েট ৱাজ ড্ৰাইভিং টু কোচিং হুৱেৰ ৱাজ দ্য পয়েট ড্ৰাইভিং ফ্ৰম কবি ক'ৰ পৰা আহি আছিলে দ্য পয়েট ৱাজ ড্ৰাইভিং ফ্ৰম হাৰ পেৰেণ্টছ হোম হু চিট বিছাইড হাৰ তেওঁৰ কাষত কোন বহিছিলে হাৰ মাডাৰ চিট বিছাইড হাৰ হোৱাট ইজ দ্য পয়েট চি হুৱেন চি নোট ইজ হাৰ মাডাৰ চিটিং বিছাইড হাৰ কাষতে বহি থকা মাকক দেখি মাকক লক্ষ্য কৰি কবিয়ে কি দেখিলে ৱেন দ্য পয়েট ন'টিছ হাৰ মাডাৰ চিটিং বেচেট হাৰ চি চ ডেট হাৰ মাডাৰ বা শ্লিপিং উইথ হাৰ মাউথ অ'পেন এণ্ড হাৰ ফেচ লুকড ভেৰি পেইল যেতিয়া ওচৰতে বহি থকা মাকক কবিয়ে লক্ষ্য কৰিলে তেওঁ দেখিলে যে মাক টোপনি গৈ আছিল তেওঁৰ মুখখন মেল খাই আছিল আৰু তেওঁৰ মুখখন খুব হেতা দেখা গৈছিল হোৱাট ডাছ দ্য পয়েট কম্পেয়াৰ দ্য ফেচ অৱ হাৰ মাডাৰ উইথ হোৱাই কবিয়ে তেওঁৰ মাকৰ মুখখন কাৰ লগত তুলনা কৰিছে কিয় কৰিছে দ্য পয়েট কম্পেয়াৰ টু হাৰ মাদাৰ্ছ ফেচ উইথ ডেট অফ এ কপছ বিকজ উইথ ইনক্ৰিজিং এইজ হাৰ হেল্থ ৱাজ ডিক্লাইনিং এণ্ড হাৰ ফেচ হেড বিকাম ভেৰি পেইল দ্য ইউথফুল ৱিগাৰ ৱাজ এবচেণ্ট ইন হাৰ ফেচ কবিয়ে মাকক এটা ডেড বডীৰ মুখৰ লগত ৰিজাইছে তাৰ কাৰণ হৈছে যে বয়স বঢ়াৰ লগে লগে মাকৰ স্বাস্থ্য পৰি আহিছে আৰু তেওঁৰ মুখখন খুব হেতা হৈ পৰিছে ডেকা বয়সৰ তেজ গুৰা ভাৱটো তেওঁৰ মুখত নাই হোৱাই আৰ দ্য য় য়ং ট্ৰিজ ডেচক্ৰাইব এজ প্ৰিণ্টিং গছবিলাকক কিয় জঁপিয়াই বা দৌৰি যোৱাৰ নিচিনা বুলি কবিয়ে কৈছে হোৱেন ইউ লুক এট দ্য ট্ৰিজ এলং চাইড দ্য ৰোড ফ্ৰম এ মুভিং ভেহিকল উই চি দেম গৱিং বেকৱাৰ্ড দ্য পয়েট শ্ব' ডেম ফ্ৰম হাৰ কাৰ এন চ' চি ডেছক্ৰাইব ডেম এজ প্ৰিণ্টিং যেতিয়া আমি গাড়ীৰে ক'ৰবালৈ গৈ থাকোঁ চলন্ত গাড়ীৰ পৰা বাহিৰলৈ চালে আমি গছবিলাক সদায় পিছলৈ গুচি যোৱা দেখা পাওঁ কবিয়েও চৰন্ত গাড়ী এখনৰ পৰা চাইছিলে সেইকাৰণে তেওঁ গছবিলাকক পিছলৈ দৌৰি যোৱা বুলি ভাবিছে হোৱাই ৱাজ দ্য মাডাৰ্ছ ফেচ কম্পেয়াৰ টু দ্য লেট উইণ্টাৰছ মুন কবিৰ মাকৰ মুখখন কিয় শীতৰ শেহৰ জোনটোৰ নিচিনা বুলি বৰ্ণনা কৰিছে দ্য মোন ইন দ্য লেট উইণ্টাৰ লুকচ ভেৰী ডাউ বিকজ অফ দ্য ভেইল অফ মিষ্ট উইথ ইনক্ৰিজিং এইজ দ্য ফেচ অফ দ্য পোৱেটছ মাডাৰ হেজ বিকাম ভেৰি পেইল লজিং অল ইউটফুল কালাৰ এণ্ড ভিগৰ চ' দ্য পইট কম্পেয়াৰ্চৰ মাডাৰ্ছ ফেচ টু দ্য লেট উইণ্টাৰ্ছ মোন শীতৰ শেষৰ চন্দ্ৰটো খুব বেছি হেতা দেখি কাৰণ কুঁৱলী থাকে সেই সময়ত বয়স বহাৰ লগে লগে কবিৰ মাকৰ মুখখনো একেবাৰে হেতা হৈ পৰিছে ডেকা কালৰ ৰং বা শক্তি এনাৰ্জি তেওঁৰ মুখত নাই আৰু সেইকাৰণে কবিয়ে মাকৰ মুখখন শীতৰ চন্দ্ৰৰ লগত তুলনা কৰিছে হোৱাট ইজ দ্য এক ৰেফাৰ্ড টু কি বিষৰ কথা উল্লেখ কৰা হৈছে হোৱাই ৱাজ ইট ফেমিলিয়াৰ কিয় এইটো পৰিচিত আছিল দা এইক ৰেফাৰ্ড টু হিয়াৰ ইজ আ পয়েড চেল্ফলেছ ফিলিং এট দ্য চাইড অফ আ ইজিং মাডাৰ এণ্ড ছাবচিকুৱেণ্ট ৰিয়েলাইজেশ্যন অফ আ ইমিনেণ্ট ডেথ ইট ইজ ফেমিলিয়াৰ বিকজ হি হেড নাৰ্চাৰডিট ফ্ৰম হাৰ চাইল্ডহুড বিষটো হৈছে কবিৰ অসহায় অনুভৱটো যেতিয়া তেওঁ বয়সস্থ বা বয়স বাঢ়ি যোৱা মাকক লক্ষ্য কৰিছে আৰু লগে লগে তেওঁৰ মনলৈ এটা চিন্তা আহিছে যে তেওঁৰ মাক মৰিবলৈ ওচে এই এক শৈশৱৰ পৰা এই একটো পুহি ৰাখিছে ডু এণ্ড চে এট দ্য টাইম অৱ পাৰ্টিং বিদায় লোৱাৰ সময়ত কবিয়ে কি ক'লে বা কি কৰিলে এটাইম অফ পাৰ্টিং ট' হাৰ মাডাৰ উইথ এল ডেট চি উড চি হাৰগেইন চি ডিডেট ইন অৰ্ডাৰ টু কিভ বেক হাৰ টিয়াৰ্চ এণ্ড কনচিল হাৰ ফিয়াৰ বিদায়ৰ সময়ত কবিয়ে মাকক মিচিকা হাঁহি মাৰি ক'লে যে তোমাক আকৌ লগ পাম আৰু এই কথাটো তেওঁ এইকাৰণে ক'লে যে তেওঁৰ চকু পানী লুকুৱাব লাগিব তেওঁৰ ভয়খিনি তেওঁ লুকুৱাব লাগিব হওক তোমালোকে এইখিনিৰ পৰা যথেষ্ট উপকৃত হ'বা তোমালোকে পৰীক্ষাত নম্বৰ বেছিকৈ পাবা ষ্টে টিউন ফৰ ছাম ম'ৰ ভিডিঅ'ছ থেংক ইউ